kinetic theory of gases shortcut KTG এই theory খিনি আমি physics তো পঢ়িবলৈ পাম chemistry তো পাম theory তো পঢ়োতে তাত কিছুমান assumptions কৰি লৈছিলে সেই assumptions খিনি আমি প্ৰথমতে ডিসকাস কৰি ল'ব লাগিব আৰু পৰীক্ষাটো আহে write some assumptions of KTG 3 marks মানৰ question আহিব তিনটা মান points লিখি দিব লাগে number 1 gases consist of large number of identical particles that are so small and so far apart on the average that the actual volume of the molecules is negligible in comparison to the empty spaces between them. They are considered as point masses. This assumption explains the great compressibility of gases. এইখিনি NCERT কিতাপৰ পৰা লৈছো তাত সেন্টেন্স বিলাক বহুত দীঘলকে দিয়া আছে এই তিনটা চাৰিটা সেন্টেন্স মিলাই পিনি যোনটো প্যাৰাগ্ৰাফ আছে এই প্যাৰাগ্ৰাফটোত বহুত কথা কৈ দিছে আমি হিবিলাক সৰু সৰুকে পাৰ্ট কৰি বুজি ল'ব লাগিব এটা এনেকে কন্টেইনাৰ এটা আছে তাৰ ভিতৰত গেছ আছে সেই গেছখিনি যোনটো কন্টেইনাৰত আছে তাত কি কৈছে gases consist of large number of identical particles identical মানে same একে ধৰণৰ তো ইয়াত বহুত গেছ মলিকিউলছ থাকিব ধৰিলো মই তাৰে কেটামান আকি ললো একে থাকিব ধৰিলো অক্সিজেন গেছ আছে গোটে এটমছ বিলাক একে গোটে মলিকিউলছ বিলাক একে হাইড্ৰোজেন গেছ আছে যদি তেটা গোটে হাইড্ৰোজেন এটমছ বিলাক বা মলিকিউলছ বিলাক দেখিবলৈ একে হয় that are so small and so far apart on the average that actual volume is negligible তো এই গ্যাস মলিকিউলছ বিলাক এটা সৰু সৰু পইণ্টৰ দৰে বুলি কৈছে মানে পইণ্ট মাসেস আৰু ইহঁতৰ মাজত ডিসটেন্সটো বেছি আছে ইহঁতৰ মাজত গ্যাপ বহুত আছে গ্যাপ থাকা মানে আমি কেনেকৈ গম পাম ইহঁতৰ যোনটো ভলিউম হ'ব only gas molecules যোনটো ভলিউম হেতু কি হ'ব very less বা negligible কাৰ লগত কম্পেয়াৰ কৰিম then volume of the container okay so container volume to উলিয়াবলৈ হলে আমি length into breadth into height কৰো কিন্তু এই গ্যাস মলিকিউলছ বিলাকৰ যোনটো ভলিউম হ'ব সেইখিনি এবলা সৰু সৰু কি হয় গোল গোল স্ফেৰিকেল হয় এই স্ফেৰিকেল খিনি আমি প্লাস কৰি দিলে গ্যাস মলিকিউলছ বিলাকৰ ভলিউমটো পাই যাম আৰু সেই ভলিউমখিনি বহুত কম হ'ব কাৰণ এটাৰ মাজত বহুত খালি জায়গা আছে আৰু খালি জায়গাখিনি আমি ভলিউম উলাতে নেগলেক্ট কৰিব লাগিব যাৰ আমি যদি গ্যাস মলিকিউলছ খিনি ভলিউম উলাও কিন্তু কন্টেইনাৰ ভলিউম বুলি ক'লে গোটেই খালি জায়গাখিনি ইনক্লুডেড হৈ থাকে তো এটো কৈছে যে গ্যাস মলিকিউলছ বিলাকৰ ভলিউমটো বহুত নেগলিজিবল হয় হেকাৰণে কি হয় গ্যাস বিলাকক কম্প্ৰেছ কৰিব পৰা যায় এহঁতৰ মাজত বহুত গ্যাপ আছে এইবিলাক বহুত গ্যাপ হয় হেকাৰণে কি কৰিব পৰা যাব গ্যাস বিলাকক আমি এফালৰ পৰা এনেকৈ যদি হেঁচি দিও তো আমি জায়গাটো হেতৰ কমি যাব so they can be compressed এটো আছিল পইণ্ট নম্বৰ 1 point number 2 there is no force of attraction between the particles of a gas at ordinary temperature and pressure যোনবোৰ গ্যাস মলিকিউলছ আছিল হিহঁতৰ মাজত কোনো ফোর্স অফ অ্যাট্রাকশন নাই তো এর এটা গ্যাস মলিকিউলছ আছে এটা মলিকিউলছ আছে হেতুৱে দুইটা এটা আনটুক অ্যাট্রাকশনও নকৰে ৰিপালশনও নকৰে তো হেতু নিজৰ ইচ্ছা মতে যেনে তেনে যাব পাৰিব এই মলিকিউলটো ইফালে যাব পাৰিব ইফালে যাব পাৰিব ইফালে যাব পাৰিব because they do not have any force of attraction between them তো যদি ফোর্স অফ অ্যাট্রাকশন থকা হলে তো এটো মলিকিউল ন অনলি অ্যাট্রাক্ট হৈ পিনি নিজৰ দুটা ওচৰলে চাপিলে হেতেন কিন্তু এটা কোনো ফোর্স অফ অ্যাট্রাকশন নাই সো মলিকিউলটো জনি জনি যাব পাৰিব আদি they can move on any side this the support for this assumption comes from the fact that gases expand and occupy all the space available to them তো গ্যাস বিলাকে হেকাৰণে এক্সপান্ড হ'ব পাৰে আৰু যিমান জায়গা আছিল খালি ঠাই বিলাকত যেনি তেনি যাব পাৰে ওটিখিনি এটি অকুপাই কৰি লব পাৰিব কাৰণ হেতৰ মাজত কোনো ফোর্স অফ অ্যাট্রাকশন নাই ফোর্স অফ অ্যাট্রাকশন থকা হলে এটি এক্সপান্ড হ'ব নোৱাৰিলে হেতেন এটি কম্প্ৰেছ হৈ থাকিলে হেতেন
So that was point number 2. Point number 3, particles of a gas are always in constant and random motion. তো molecules বিলাক randomly যেনি তেনি গৈ থাকে। তো এইটো এটা molecule আছিলে, ই খুন্দা খাই গ'ল, ইয়াত পাই গ'ল, আকৌ এইফালৰ পৰা আহি ইয়াত যাবগৈ পাৰে, ইয়াৰ পৰা আহি আকৌ ইয়াত যাবগৈ পাৰে। তো যেনি তেনি যাব, কোনো ফিক্সড নিয়ম নাই যে কোনফালে যাব লাগে। এইটো গৈ আকৌ ইয়াত গুচি গ'ল, আকৌ এইফালৰ পৰা গুচি আহিলে, ইয়াত আহিলে, আকৌ এনেকৈ খুন্দা খালে ৱালত, ইয়াত খুন্দা খালে, এইফালে যাওঁতে আকৌ ইয়াত পাই গ'ল। So they can move in random motion. If the particles were at rest, যদি ৰখি থকা হ'লে কি হ'লহেঁতেন, and occupy fixed positions, then a gas would have had a fixed shape which is not observed. তো molecules বিলাক যদি একেঠাইতে ৰখি থকা হ'লে সিহঁতৰ শ্বেপটো ফিক্সড হ'লহেঁতেন, কিন্তু আমি জানো যে গেছ বিলাকৰ কোনো ফিক্সড শ্বেপ নাই, কেলে সিহঁতি একেঠাইত ৰখি নাথাকে, যেনি তেনি গৈ থাকে। So they can move in random motion. Next, particles of a gas move in all possible directions in straight lines. তো আকৌ কণ্টেইনাৰটো আঁকি লৈছোঁ, এটা গেছ মলিকুলছ আছিলে, ই এডোখৰলৈ গ'ল, যাওঁতে ন এনেকৈ ষ্ট্ৰেইট লাইনতে যাব। তো মলিকুলটো ধৰি লোৱা ইয়াৰ পৰা ইয়াত যাব লাগে, তো এনেকৈ এনেকৈ বেকা বেকিকৈ নাযায়, সেইটো ভুল হ'ব। দে উইল অলৱেজ গো ইন ষ্ট্ৰেইট লাইন, বা ঘূৰি ঘূৰি নাযায় বা বেলেগ মোশ্যনবিলাক কনচিডাৰ নকৰে, অনলি ষ্ট্ৰেইট লাইন মোশ্যনহে কনচিডাৰ কৰিব। ডিউৰিং দ্য ৰেণ্ডম মোশ্যন দে কলাইড উইথ ইচ আদাৰ এণ্ড ইন দ্য ৱালছ অফ দ্য কণ্টেইনাৰ। ইয়াত এটা মলিকুল আছিলে, ইয়াত এটা মলিকুল আছিলে, এইটো যাওঁতে ইয়াৰ লগত খুন্দা খাই যাব পাৰে, সেইটোক খুন্দা খাই গ'লে কি বুলি ক'ব, কলিজন বুলি ক'ব। ঠিক আছে, এই মলিকুলটো তললৈ যাব পাৰে ন, তললৈ গৈ পিনি ক'ত খুন্দা খাব, ৱালত খুন্দা খাব, তো সেইটো আমি কলিজন বুলিয়ে ক'ম। তো কলিজন কাৰ কাৰ মাজত হ'ব পাৰে, উইথ ইচ আদাৰ হ'ব পাৰে, অৰ উইথ দ্য ৱালছ অফ দ্য কণ্টেইনাৰ হ'ব পাৰে। তো এই মলিকুলবিলাকে ৱালত গৈ খুন্দিয়াইছেগৈ, এইফালে গৈ খুন্দিয়াইছেগৈ ৱালত, ৱালটো এখন নাই, ধেৰ 6খন ৱাল আছে ইয়াত। তো য'ত ত'ত গৈ ৱালত ইহঁতি মলিকুলছবিলাকে খুন্দিয়াবগৈ, এই খুন্দিয়ালে কি হ'ব, ফ'ৰ্চ এক্সাৰ্ট কৰিব, আমি তেতিয়া ক'ম যে প্ৰেছাৰ এক্সাৰ্ট হৈছে বুলি। Pressure is exerted by the gas as a result of the collision of the particles with the walls of the container. তো ৱালত গৈ খুন্দা মাৰিছে, সেইকাৰণে গেছখিনিয়ে কি কৰিছে, ৱালত এটা প্ৰেছাৰ এক্সাৰ্ট কৰিছে। Collisions of gas molecules are perfectly elastic. এই ৱৰ্ডটো মনত ৰাখিব লাগিব, perfectly elastic হ'লে কি হয়, this means that total energy of the molecules before and after the collision remains the same. তো খুন্দা খোৱাৰ আগতে আৰু খুন্দা খোৱাৰ পিছত সেই মলিকুলছবিলাকৰ যিমান এনাৰ্জি আছে সেইটো ছেম থাকে, লছো নহয়, গেইনো নহয়। There may be exchange of energy between colliding molecules. Their individual energies may change, but the sum of their energies remain constant. তো এটা মলিকুলটো নাই, তাত হাজাৰ হাজাৰ কৰোৰ কৰোৰ মলিকুলছ আছে। তো ইণ্ডিভিজুৱেল মলিকুলছবিলাকৰ এনাৰ্জি চেঞ্জ হ'ব পাৰে, কিন্তু অভাৰঅল যোনটো গেছত কৰোৰ্ছ অফ মলিকুলছ আছে সিহঁতৰ টোটেল এনাৰ্জিটো কিন্তু কনষ্টেণ্ট থাকিব, সেইটো কথা বুজাইছে। If there were loss of kinetic energy, the motion of the molecules will stop and the gases will settle down. যদি এই kinetic energy কি হয়, kinetic energy হৈছে কি, হাফ mv স্কুৱেৰ। তো যদি লছ হৈছে বুলি কৈছে, যদি kinetic energyটো লছ হৈছে, তাৰমানে কি হ'ব, ভেলচিটি লছ হৈছে নাই, ভেলচিটি কমি গৈছে, ভেলচিটি কমি গ'লে কি হ'ব, এটা টাইমত গৈ ষ্টপ হৈ যাব, আৰু ষ্টপ হ'লে কি হ'ব, গেছেছ উইল ছেটল ডাউন। দিছ ইজ কণ্ট্ৰেৰী টু হোৱাট ইজ একচুৱেলি অবজাৰ্ভ। বাট গেছবিলাকে কি হয়, মলিকুলছবিলাক ষ্টপ হৈ নাথাকে, সিহঁতি যেনি তেনি ৰেণ্ডম মোশ্যনত ঘূৰিয়ে থাকে, ঘূৰিয়ে থাকে, ঘূৰিয়ে থাকে, গৈ থাকিব, গৈ থাকিব। দে আৰ নট ষ্টেবল, দে কেন মুভ, দে উইল নট ছেটল ডাউন। At any particular time, different particles in the gas have different speeds. তো গেছ মলিকুলছবিলাকৰ নিজৰ নিজৰ স্পীড থাকে, কিছুমানে বেছি স্পীডত যায়, কিছুমানে লাহে লাহে যায়, সেই স্পীড বিষয়ে আমি পঢ়িব লাগিব। এণ্ড হেন্স ডিফাৰেণ্ট কাইনেটিক এনাৰ্জি, যদি স্পীডটো বেছি বেলেগ বেলেগ থাকে তেতিয়াহ'লে সিহঁতৰ কাইনেটিক এনাৰ্জিটো বেলেগ থাকিব। This assumption is reasonable because as the particles collide, we expect their speed to change. যেতিয়া কলিজন হ'ব তেতিয়া সিহঁতৰ স্পীডবিলাক চেঞ্জ হ'ব। Even if initial speed of all the particles was same, the molecular collisions will disrupt this uniformity. Consequently, the particles must have different speeds, which go on changing constantly. It is possible to show that though the individual speeds are changing, the distribution of speeds remains constant at a particular temperature. তো নিজৰ নিজৰ সিহঁতৰ স্পীডটো চেঞ্জ হ'ব পাৰে, কিন্তু অভাৰঅল যোনটো হয় সেই স্পীডটো মলিকুলছবিলাকৰ কাৰণে কনষ্টেণ্ট হ'ব। If a molecule has variable speed, then it must have variable kinetic energy.
speed change হৈ আছে, kinetic energy change হৈ আছে. Under these circumstances we can talk only about average. তো এটা দুটা মলিকুলৰ কাৰণে হিসাব নকৰে, সবৰ কাৰণে বেলেগ বেলেগ কেনে কৰে কি কৰে, গোটেই মলিকুলছ খিনি এভাৰেজটো ক্যালকুলেট কৰি লোৱা হয়, তাক আমি কম এভাৰেজ kinetic energy. In kinetic theory, it is assumed that average kinetic energy of the gas molecules is directly proportional to the absolute temperature. যোনটো kinetic energy হয় হেতু temperature पर directly dependent হয়. Directly dependent হল মানে কি হ'ব? When temperature increase, then kinetic energy will also increase. It is seen that on heating a gas at constant volume, the pressure increases. যেতিয়া আমি gas খিনি হিট কৰিম, constant কিন্তু ভলিউম ৰাখিব লাগিব, তেতিয়া হিটিং কৰাৰ লগে লগে কি হয়, প্ৰেছাৰো বাঢ়ি যায়। কিয় বাঢ়ি যায়? On heating the gas, kinetic energy of the particles increases. তো যেতিয়া আমি হিট কৰিম, সিহঁতৰ মলিকুলছ বিলাক বেছিকে স্পীডত মুভমেন্ট হোৱা ষ্টাৰ্ট কৰিব, আৰু সিহঁতৰ গাত থকা যোনটো kinetic energy আছে সেইটো বাঢ়ি যাব। And this strikes the walls of the container more frequently, বা খৰকৈ, thus exerting more pressure. তো বেছিকে মলিকুলছ বিলাকে যদি ৱালত গৈ খুন্দা খায়, তো প্ৰেছাৰো বাঢ়িব।